প্রতিগী দর্শকক মানে প্রণবজ্যোতি শইকিয়ায় স্বাগত জানাইছো আর মানে বর্তমান উপস্থিত আছো শঙ্করদেব শিক্ষা নিকেতন গহপুর আর আমি পূর্বতেও লাইফ সেভেন সিস্টার্সে বহুবার আসলে এই সম্পর্ক প্রতিবেদন প্রস্তুত করেছো। শঙ্করদেব শিক্ষা নিকেতনে ছাত্রছাত্রী সকলের সর্বাঙ্গীন উন্নতির প্রতি লক্ষ্য রাখি বিভিন্ন দিকে সন্ধ্যা আরতি হোক যোগা হোক বা পাঠ্যক্রমের আসলে বহুকেটা গুরুত্বপূর্ণ পদক্ষেপ গ্রহণ করে আহিছে। আর আমি আজি লাইভ সেভেন সিস্টার্সের জড়িয়ে সমগ্র অসমবাসী দেখাইছো, ভিডিও জার্নালিস্ট উৎপলে দেখাইছে যে শঙ্করদেব শিক্ষা নিকেতনের একটা ব্যতিক্রমী পদক্ষেপ বর্তমান যুগত আসলে নারী সবলীকরণ বা ইয়াত ছাত্রছাত্রী সকলের বিশেষ ছাত্রী সকলের নিজের আত্মসুরক্ষার কারণে আসলে ইয়ার এগারী অধ্যাপকে এনেদরে প্রশিক্ষণ প্রদান করেছে, মার্শাল আর্টর প্রশিক্ষণ প্রদান করেছে, মার্শাল আর্টর প্রশিক্ষণ প্রদান করেছে আমি অকনমান দেখাইছো। আর ইতিমধ্যেই শঙ্করদেব শিক্ষা নিকেতন গহপুরের আসলে ছাত্রছাত্রীর সর্বাঙ্গীন উন্নতির প্রতি লক্ষ্য রাখি বহুকেটা বিষয়ত আসলে গুরুত্ব আরোপ করেছে। তার ভিতর এটা আপনাদের দেখাইছো যে ছাত্রী সকল আসলে আত্মসুরক্ষার প্রতি লক্ষ্য রাখি মার্শাল আর্টর প্রশিক্ষণ দিছে। আমার সুত এইখানে মুহূর্তত বিশিষ্ট উদ্যোগপতি তথা শৈলজা সংকল্প ট্রাষ্টর সভাপতি উদয়াদিত্য গোস্বামী ডাঙরিয়া আছে, আমি অকনমান কথা পাতিম। আপনার ওসলে আহিছো যেহেতু শঙ্করদেব শিক্ষা নিকেতন গহপুরে ছাত্রছাত্রী সকলের সর্বাঙ্গীন উন্নতির প্রতি লক্ষ্য রাখি বিভিন্ন দিকত আসলে গুরুত্ব দিছে আর এয়া হয়েছে অন্যতম একটা উদাহরণ, গতিকে আপনি কি কব? আজির সময়ত ছাত্রছাত্রী সকলে ছাত্রী সকলে বিশেষক শারীরিকভাবে সক্ষম হওয়াটা বিশেষ প্রয়োজন, মানে সময় আহ্বান, তাকে আমি লক্ষ্য রাখি ছাত্রছাত্রী সকল বৌদ্ধিক শারীরিক মানসিক বিকাশের বাবে বিভিন্ন ব্যবস্থা লওয়া হয়েছে, তারে এটা একটা অংশ এই কারাটের যে প্রশিক্ষণ দিয়া হয়েছে। আমি জানো যে আমি পূর্বতেও আসলে এই সম্পর্ক বাতরি পরিবেশন করেছো, আপনাদের শঙ্করদেব শিক্ষা নিকেতন গহপুরে সন্ধ্যা আরতিয়ে হোক বা যোগায় হোক পড়াশোনার আসলে এই সমূহ দিকত একটা ব্যতিক্রমী পদক্ষেপ লৈছে, গতিকে সামগ্রিকভাবে আপনি কি কব? ছাত্রছাত্রী সকলে পড়ার শারীরিক মানসিক বুদ্ধি বিকাশ করবই লাগিব, সেই ক্ষেত্রে সাংগতি রাখি আর যেহেতু আমার সামাজিকভাবে আমি যেহেতু সকল সংস্কৃতির ফালেও আমি আগবাড়ি যাব লাগিব, গতি আমি আমার আগরপর আমি সরুতে সন্ধ্যা প্রার্থনা করিয়ে পড়ার টেবিলত বহিছিল, ঠিক তেনে যেহেতু আমার এখন এখন আবাসিক বিদ্যালয়, গতি ছাত্রছাত্রী সকল যেহেতু ইয়াতে থাকে আমার যেটা আর লগতে আমার এই যে সত্র অনুষ্ঠান মানে সত্র ভিতরতে হওয়া অনুষ্ঠান আর সেই সুবিধাখিনি আমার ইয়াত আছে, আর সত্র নামঘরত আমি সদায় সন্ধ্যা আরতি আর সন্ধ্যা প্রার্থনা করো যাতে লড়া ছাড়ি সকলে ইয়ার পিছতে প্রার্থনা করে উঠি ক্লাস করব যায়,
আৰু তাৰ ফলত কি হয় না মনটো দিনটো তেওঁলোকে বিভিন্ন ব্যস্ততাত থাকি দিনটোত মানে কিছু মানসিক এটা অশান্তিত থাকে বা তাৰ পিছতে যদি প্ৰাৰ্থনা কৰা যায় মনত এটা প্ৰশান্তি আহে আৰু তাৰপিছত পঢ়া শুনা কৰিবৰ কাৰণে তেওঁলোকক খুবই ভাল মন এটা মন মনটো এটা শান্তি হয় নিশ্চিতভাৱে আচলতে শংকৰদেৱ শিক্ষা নিকেতনৰ আচলতে এয়া ব্যতিক্ৰমী পদক্ষেপ আপোনালোকক দেখুৱাইছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ কেৱল পঢ়া শুনাৰ দিশতে তেওঁলোকে গুৰুত্ব দিয়া নাই তাৰ লগতে পঢ়া শুনাৰ লগতে আচলতে অন্যান্য যিসমূহ শাৰীৰিক মানসিক উৎকৰ্ষ সাধনৰ উদ্দেশ্যে তেওঁলোকে এনেদৰে প্ৰশিক্ষণ প্ৰদান কৰিছে আমাৰ সৈতে এইখিনি মুহূৰ্তত প্ৰশিক্ষণ প্ৰদান কৰা যিগৰাকী প্ৰশিক্ষক অমৰেন্দ্ৰ কুমাৰ ডাঙৰীয়া আমাৰ সৈতে আছে আপুনি যিহেতু শংকৰদেৱ শিক্ষা নিকেতন গহপুৰৰ এগৰাকী অধ্যাপক ফিজিক্সৰ আৰু তাৰ লগতে আপুনি ছাত্ৰীসকলক এনেদৰে ছেল্ফ ডিফেন্সৰ কাৰণে মাৰ্চেল আৰ্টৰ প্ৰশিক্ষণ দিছে তো আপ ইছকে বাৰে মে কিয়া কেহনা চাহেংগে অ'কে গুড ইভিনিং অল অফ ইউ দেন সবচে বড়ি বাত হে কি ছেল্ফ ডিফেন্স আজকাল গাৰ্লছ বয়জ আদাৰ ষ্টেট ভি যাতে হে পঢ়নে কে লিয়ে তো কহীঁ না কহীঁ গাৰ্লছ কো খাস কৰকে কমেণ্ট কা জৱাব দেনা পড়তা হে जो कि नहीं दे पाता है और नॉर्थ ईस्ट तो काफ़ी अच्छा है लेकिन अलग जगह में एजुकेशन लेने के लिए ये सब चीज़ का जरूरत पड़ता है इसलिए हम साइंस के फैकल्टी होते हुए भी ब्लैक बेल्ट हैं कराटे में और उसके बाद हम जहाँ भी जाते हैं जो स्कूल में तो कराटे का लगाते हैं गर्ल्स हो बॉयज़ हो उसको बोलते हैं सेल्फ डिफेंस के साथ साथ जिस समाज में आप हैं जहाँ से बिलोंग करते हैं जिस फैमिली से आप हैं उस फैमिली का भी नाम रोशन करते हुए थोड़ा सा सपोर्ट करना है और मेरा नाम अमरेंद्र कुमार हुआ बेसिकली हम झारखंड से बिलोंग करते हैं लेकिन यहाँ पे भी टाइम दे रहे हैं स्कूल पे निश्चित भावे खूब एटा प्रशंसनीय पदक्षेप आमी अकनमान छात्र छात्रीसकलर खैते आमी किछु कथा पातिम तोमालोकर असले आहिसु शंकरदेव शिक्षा निकेतन गहपुरत आमी देखा पाइछु जे तोमालोक खंधिया नामघरत आरती करा हय योगा करुवाय पढ़ा खुनर लगत तार लगत मार्शल आर्टर प्रशिक्षण दिसे गदिके केनुका अनुभव कि कबा মানে আমি যোনখন আগত স্কুলত পঢ়িছিলোঁ তেনেকুৱা ইমান ফেচিলিটিছ নাছিলে CBSE হৈও মানে এইটো স্কুলত যিমান মানে ফেচিলিটিছ পাইছোঁ বহুত ভাল লাগিছে মানে মনটো আৰু এনেকুৱা ছোৱালীৰ কাৰণে ডিফেন্স শিকোৱা মানে ছোৱালী বহুত থাকে ন NDA UPSC বা বহুত ডিফেন্সত যাবলৈ বিচাৰে কিন্তু বহুতখন স্কুলত প্ৰমিছেছ কৰি মানে প্ৰমিছেছ নিনিভায় সেইটো মানে ইয়াত কৈছে যিকোনো মানিছেও সেইটো মানে মনটো ভাল লাগিছে আৰু নিশ্চিতভাৱে ছাত্ৰ ছাত্ৰীসকলক ভাল পাইছে আৰু ছাত্ৰ ছাত্ৰী আছে আমি অকণমান কথা পাতিম আৰু ভিডিঅ' জাৰ্নেলিষ্ট উৎপলে দেখুৱাইছে যে আপোনালোকে চাওক যে শংকৰদেৱ শিক্ষা নিকেতনৰ সেয়া হৈছে আবেলিৰ পৰিৱেশ আবেলি তেওঁলোকক এনেদৰে প্ৰশিক্ষণ দিছে তেওঁলোকৰ শাৰীৰিক মানসিক উৎকৰ্ষ সাধনৰ উদ্দেশ্যেৰে ছাত্ৰ ছাত্ৰীসকল আছে আমি অকণমান কথা পাতি আমাৰ সৈতে এইখিনি মুহূৰ্তত এগৰাকী ছাত্ৰী আছে তেওঁ ইতিমধ্যে নেশ্যনেলত তুমি স্থান লাভ কৰিছা খেলৰ ক্ষেত্ৰত আৰু এগৰাকী ব্ল্যাক বেল পোৱা এগৰাকী ছাত্ৰী তোমাৰ নামটো কি আৰু তুমি খেলা ধূলা ক'ত কৰিছিলা কোৱাচোন অকণমান নমস্কাৰ মোৰ নাম শ্ৰীমতী লিজা ফুকন আৰু মই বিহপুৰীয়াৰ হয় মই মানে তাৰ পৰাই খেলিছোঁ তাতে মই কোচিং কৰিছোঁ মই কোচিং কৰা আজি 3 বছৰ প্ৰায় হৈ গৈছে তাৰ পাছতে মই মানে নেশ্যনেল খেলিছোঁ মানে পাঞ্জাৱত খেলিছিলোঁ 2019 চনত তেতিয়া মই মানে ফাইটত 18 বছৰ এজত ফাইট কি ফাৰ্ষ্ট লাভ কৰিছোঁ আৰু মানে ডিষ্ট্ৰিক্ট আৰু ষ্টেটত খেলিছোঁ আৰু তোমাৰ ওচৰলৈ আহিছোঁ তোমাৰ নামটো কি আৰু তোমালোকে এই প্ৰশিক্ষণটো গ্ৰহণ কৰি মাৰ্চেল আৰ্টৰ প্ৰশিক্ষণটো গ্ৰহণ কৰি কেনেকুৱা অনুভৱ নমস্কাৰ মোৰ নাম পাৰিজাত দুৱৰা এই মাৰ্চেল আৰ্টৰ যোগেদি মানে আমাৰ ছোৱালীসকলৰ যথেষ্ট উন্নতি হ'ব ইয়াত মানে বহু ধৰণৰ বিভিন্ন ধৰণৰ বিভিন্ন দিশৰ পৰা মানে ইয়াতে টিচাৰসকল আহে আমাক শিকায় তো আমাৰ আমি বহুত উপকৃত হৈছোঁ কিহত পঢ়ি আছা মই এতিয়া HS ফাৰ্ষ্ট ইয়েৰ ছাত্ৰ ছাত্ৰীসকলে খুব ভাল পাইছে ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে পূৰ্বতে য'ত পঢ়া শুনা কৰিছিলে তাত এনেধৰণৰ আচলতে পৰিৱেশ নাছিলে আৰু শংকৰদেৱ শিক্ষা নিকেতন গহপুৰে ছাত্ৰ ছাত্ৰীসকলৰ শাৰীৰিক মানসিক উৎকৰ্ষ সাধনৰ উদ্দেশ্যেৰে নামঘৰত সন্ধিয়া প্ৰাৰ্থনা কৰা হয় সমূহীয়াভাৱে তাৰ লগতে ৰাতিপুৱা 5 বজাতে য়োগা কৰে আৰু তাৰ সমান্তৰালভাৱে পঢ়া শুনাৰ লগতে ইয়াত সুন্দৰ শিক্ষাদানৰ ব্যৱস্থাৰ লগতে এনেধৰণৰ ছেল্ফ ডিফেন্সৰ কাৰণে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে নিশ্চয়কৈ এই পদক্ষেপ প্ৰশংসনীয়